নলবাৰীৰ ৰাস মহোৎসৱৰ সময়তে নলবাৰীবাসীক এটা প্ৰতিশ্ৰুতি দিছিল এনবি নিউজৰ চিএমডি ৰিপেন দাসে। হৰিমন্দিৰ প্ৰাংগণত নতুনকৈ নিৰ্মাণ হ'বলগীয়া শিৱ মন্দিৰটোৰ দায়িত্ব লৈছিল ৰিপেন দাসে আৰু আজি সেই মন্দিৰৰ ভূমিপূজন অনুষ্ঠিত হয়। এয়া আছিল এনবি নিউজৰ চিএমডি ৰিপেন দাসৰ প্ৰতিশ্ৰুতি। নলবাৰী 90 সংখ্যক ৰাস মহোৎসৱত হৰিমন্দিৰ প্ৰাংগণত এটা মন্দিৰ নিৰ্মাণ কৰি দিম বুলি জনাইছিল এনবি নিউজৰ অধ্যক্ষগৰাকীয়ে আৰু আজি সম্পন্ন হ'ল সেই মন্দিৰ নিৰ্মাণৰ ভূমিপূজন। হৰি মন্দিৰ প্ৰাংগণত নতুনকৈ 4টা মন্দিৰ নিৰ্মাণৰ পৰিকল্পনা হাতত লোৱা হৈছে। মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই শিৱ মন্দিৰটি নিৰ্মাণৰ বাবে ৰাসস্থলীতে অনুৰোধ জনাইছিল এনবি নিউজৰ চিএমডি নৃপেন দাসক। আজি এই ভূমিপূজনৰ মাণ্ডলিক কাৰ্যসূচীত এনবি নিউজৰ পৰিয়ালৰ হৈ উপস্থিত থাকে এনবি নিউজৰ ভাইচ প্ৰেচিডেণ্ট জিতু চৌধুৰী। নলবাৰী সমষ্টিৰ স্থানীয় বিধায়ক জয়ন্ত মল্ল বৰুৱাদেৱে এটা অনুৰোধ কৰিছিল যে আমাৰ এনবি নিউজৰ স্বত্বাধিকাৰী নৃপেন দাস ডাঙৰা দিব যে নলবাৰী হৰিমন্দিৰ প্ৰাংগণত এটা শিৱ মন্দিৰ বনাই দিব লাগে আৰু তেখেতৰ কথাৰ ওপৰত ভিত্তি কৰি তেখেতে যোৱা চলিত মাহত যদি যোৱা মাহত যেতিয়া ৰাস হৈ গৈছিলে তেতিয়া তেখেতে আশ্বাস দিছিল যে এই মন্দিৰটো তেখেতে নিৰ্মাণ কৰি দিব আৰু এই মন্দিৰটোৰ আজি ভূমিপূজন অনুষ্ঠান আছিলে। ভূমিপূজন অনুষ্ঠানত মাননীয় মন্ত্ৰী জয়ন্ত মল্লৰদেৱে উপস্থিত আছে। আমাৰ ভূমিপূজন হৈ গ'ল, এতিয়া আমি গোটেই ড্ৰয়িংখিনি আমি কমিটিৰ পৰা চমজি ল'লোঁ। পৰৱৰ্তী পৰ্যায়ত আমি এই মন্দিৰটোৰ কাম ক্ষিপ্ৰতাৰে আৰম্ভ কৰি ৰাইজৰ মাজত মুকলি কৰি দিম বুলি আমি আশ্বাস দিলোঁ। এই মন্দিৰ প্ৰাংগণত গণেশ মন্দিৰ, শিৱ মন্দিৰ, কালী মন্দিৰ, হনুমান মন্দিৰ, যজ্ঞকুণ্ড, চাৰিসীমাৰ পকীবেৰ, প্ৰৱেশ তোৰণ, প্ৰস্থান তোৰণ আৰু মঞ্চ তোৰণ নিৰ্মাণ কৰা হ'ব। হৰি মন্দিৰক এক ধাৰ্মিক পৰ্যটনস্থলীৰূপে গঢ় দিয়াৰ লক্ষ্য বুলি জনালে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই। নলবাৰী হৰি মন্দিৰ যাতে এক ধৰ্মীয় পৰ্যটকৰ স্থলী হ'ব পাৰে আৰু সকলো মানুহৰ আস্থা বিশ্বাসৰ স্থলী, ইয়াত সুন্দৰ পূজা সেৱা কৰাৰ ব্যৱস্থাৰ লগে লগে প্ৰতিজন পৰ্যটক নলবাৰীলৈ আহিলে যাতে হৰিমন্দিৰত আহি সুন্দৰভাৱে দৰ্শন কৰি যোৱা আৰু এক ৰাসৰ যিটো ৰাসৰ কেইদিনৰ যিটো পৰিৱেশ, সেই পৰিৱেশৰ অকণমানো যাতে আভাস লৈ যাব পাৰে সেই ধৰণৰ এটা ব্যৱস্থা আমি এই হৰিমন্দিৰত কৰিব বিচাৰিছোঁ। ইফালে যিসকল দাতাই স্বইচ্ছাই আগবাঢ়ি আহিছে তেওঁলোকক হৰিমন্দিৰৰ আজীৱন সদস্যৰূপে স্বীকৃতি দিয়া হ'ল। দাতাসকলে আমাৰ কামখিনি কৰি দিবলৈ আগবাঢ়ি আহিছে আৰু আজিৰ পৰা এই কাম চলিব আৰু মই ভাবোঁ যে খুব কম দিনৰ ভিতৰত নলবাৰী হৰিমন্দিৰৰ আন্তঃগাঁথনিত যথেষ্ট পৰিৱৰ্তন হ'ব। মই এনবি নিউজৰ স্বত্বাধিকাৰীকো ধন্যবাদ জ্ঞাপন কৰিছোঁ যে তেখেতসকলো আগবাঢ়ি আহি এটা মন্দিৰ নিৰ্মাণৰ দায়িত্ব লৈছে আৰু সঁচাকৈ প্ৰতিজন হৰিভকতে না কোৱাৰ লগে লগে তেখেতসকলে প্ৰত্যেকে আগবাঢ়ি আহি এই ধৰণৰ দায়িত্ব লৈছে আৰু সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সম্পূৰ্ণ মাংগলিক ৰীতি নীতিৰ মাজেৰে সকলোৱে অংশগ্ৰহণৰে আজি ভূমিপূজন সম্পন্ন হৈ যায়। পৰিকল্পিতভাৱে নতুন এটা শিৱ মন্দিৰ নিৰ্মাণ কৰা হ'ব আৰু এই শিৱ মন্দিৰ নিৰ্মাণ ভাগীৰ দায়িত্ব লৈছে আমাৰ সকলোৰে চিনাকি শ্ৰদ্ধাৰ এন বি টিভি চেনেলৰ সন্মানীয় স্বত্বাধিকাৰী শ্ৰীযুত নৃপেন দাস ডাঙৰীয়া। তেখেতো বিশেষ কামত আমাৰ মাজত উপস্থিত থাকিব পৰা নাই আৰু তেখেতৰ প্ৰতিনিধি হিচাপে আমাৰ মাজত উপস্থিত আছে এন বি নিউজৰ ভাইচ চেয়াৰমেন সন্মানীয় শ্ৰীযুত জিতু চৌধুৰী ডাঙৰীয়া। মই অলপ আগতে কৈছোঁ মঞ্চত যে ইয়াত 4টা মন্দিৰ হ'ব, তাৰে এটা মন্দিৰ মোক বনোৱাৰ বাবে কৈছিল আৰু মই মন্দিৰটো ৰাসৰ পিছতে আৰম্ভ কৰিম। তেওঁলোকে মোক নক্সা দিব আৰু নক্সা মতে মই নলবাৰীৰ পৰা চন্দন শৰ্মা এন বি নিউজ।